নমস্কাৰ বন্ধুসকল, স্বাগতম জনাইছোঁ আমাৰ আজি নতুন ভিডিঅ'টোলৈ। বন্ধুসকল, আজি আমি কথা পাতিম, যদি আপোনাৰ ওচৰত কোনোবা কৰোণা আক্ৰান্ত ব্যক্তি আছে তেন্তে আপুনি মোবাইলতে গম পাব পাৰিব। হয় বন্ধুসকল, এনেকুৱা এটা সুন্দৰ এপছ তৈয়াৰ কৰি উলিয়াইছে ভাৰতৰ নেশ্যনেল ইনফৰ্মেটিভ চেণ্টাৰ NIC-য়ে, যিটো ভাৰত চৰকাৰৰ দ্বাৰা প্ৰচাৰিত। গতিকে আপোনালোকে এই এপছটো ব্যৱহাৰ কৰি আপোনাৰ ওচৰত কোনোবা কৰোণা আক্ৰান্ত ব্যক্তি আছেনে নাই আপুনি গম পাব পাৰিব। তাৰ উপৰিও বন্ধুসকল, আপুনি শেষত চেক কৰিব পাৰিব যে আপোনাৰ কৰোণা আক্ৰান্ত হোৱা সম্ভাৱনা কিমান আছে। গতিকে সকলোখিনি জানিবলৈ আপোনালোকে আজি ভিডিঅ'টো সম্পূৰ্ণকৈ চাব। যদি আমাৰ ভিডিঅ'বোৰ আপোনাৰ ভাল লাগে তেনেহ'লে লাইক এটা কৰি দিব আৰু আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ বন্ধুসকল একেবাৰে নাপাহৰিব, কিয়নো এনেকুৱা ধৰণৰ ভিডিঅ' আমি সদায় আনি থাকোঁ। গতিকে আপোনালোকক ইনফৰ্মেশ্যন দিয়াটোৱেই এই চেনেলটোৰ কৰ্তব্য। আহকচোন বন্ধুসকল, ডিছক্ৰিপশ্যনলৈ যাব। আপুনি ডিছক্ৰিপশ্যনতে আপোনাৰ এপছটোৰ লিংকটো পাব। তাত ক্লিক কৰাৰ লগে লগে বন্ধুসকল আপুনি এপছটো পাই যাব। তাত আপোনালোকে ইনষ্টল কৰি ল'ব। ইনষ্টল কৰি লেংগুৱেজটো ছিলেক্ট কৰিব আৰু এনেকুৱা ধৰণৰ ইণ্টাৰফেচ আপোনালোকে দেখিবলৈ পাব। কেনেকৈ এই এপছটোৱে কাম কৰে সকলোবোৰ তথ্য ইয়াত লিখা আছে। গতিকে আপোনালোকে চাই ল'ব পাৰিব। আপোনাৰ মোবাইলত থকা ব্লুটুথ, ৱাইফাই, লোকেশ্যন আদি সকলোবোৰ পাৰ্মিশ্যন আপোনালোকে দিব লাগিব বন্ধুসকল, তেতিয়াহে এই এপছটোৱে কাম কৰিব। সকলোবোৰ পাৰ্মিশ্যন আপোনালোকে দি দিব। সকলোবোৰ পাৰ্মিশ্যন দিয়াৰ পাছত বন্ধুসকল আপোনালোকে একেবাৰে তলত দেখিবলৈ পাব ৰেজিষ্টাৰ নাও। ইয়াত আপোনালোকে ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে আপোনালোকে দেখিবলৈ পাব এই এপছটোৱে কেনেধৰণৰ কাম কৰিব। সকলো ধৰণৰ পাৰ্মিশ্যনবোৰ আপোনালোকে দি দিব। তাৰপাছত আই এগ্ৰীত ক্লিক কৰি দিব। আপোনালোকে সকলোবোৰ এইবোৰ পঢ়িও ল'ব পাৰিব। পঢ়াৰ শেষ কৰাৰ পাছত আপোনালোকে সকলোবোৰ পাৰ্মিশ্যনবোৰ দি দিব। আপোনালোকে সকলোবোৰ এলাও অপশ্যনত ক্লিক কৰিব। ক্লিক কৰাৰ পাছত আপোনালোকে দেখিবলৈ পাব আপোনাৰ এনেকুৱা ধৰণৰ এখন ইণ্টাৰফেচ, য'ত আপোনালোকৰ মোবাইল নম্বৰটো টাইপ কৰিব। আপোনাৰ মোবাইল নম্বৰটো টাইপ কৰাৰ পাছত এটা OTP আহিব। সেই OTPটো আপোনালোকে ইয়াত টাইপ কৰি ছাবমিট কৰিব লাগিব। ছাবমিট কৰাৰ পাছত আপোনালোকে এখন নতুন ফৰ্ম ফিল আপ কৰিব লাগিব। বন্ধুসকল, একেবাৰে ওপৰত আপোনালোকে টাইপ কৰিব আপোনাৰ নামটো, শুদ্ধভাৱে টাইপ কৰিব যাতে ভুল নহয়। মই কৰি দেখুৱাই দিছোঁ আপোনালোকে কেনেকৈ কৰিব। তাৰ পাছতে আপোনাৰ বয়স, তাৰ পাছত আপোনালোকৰ অকুপেশ্যন আপোনালোকে একেবাৰে তলৰটো দি দিব, বা আপোনালোকে কি হয় সেইটো দি দিব। তাৰ পাছত আপোনালোকে দেখিবলৈ পাব এই মাহত আপোনালোকে ক'ৰবাত ফুৰিবলৈ গৈছিলে নেকি বিদেশত। ইয়াত আপোনালোকে যদি যোৱা নাই একেবাৰে ওপৰতো দি দিব। তাৰপিছত আপোনালোকে তললৈ আহিব, একেবাৰে ছাবমিট অপশ্যনটোত ক্লিক কৰি দিব। বন্ধুসকল, ছাবমিট অপশ্যনটো টেপাৰ লগে লগে আপোনালোকে দেখিবলৈ পাব ইউ আৰ ছেফ। আপোনালোকে গ্ৰীণ ৰঙৰ আপোনালোকৰ ৰং দেখিবলৈ পাইছে। যদি আপোনাৰ ওচৰত কৰোণা আক্ৰান্ত ব্যক্তি আহে তেনেহ'লে ই ৰেড হৈ যাব। গতিকে আপোনালোকে ছেল্ফ এছেছমেণ্ট টেষ্টটো কৰিব পাৰিব ইয়াত ক্লিক কৰি। আপোনালোকে কেনেকৈ কৰে এইও চাই লওক। বন্ধুসকল, এই এপছটোৱে কেনেকৈ কাম কৰে আপোনালোকে নিশ্চয় গম পাইছে। আপোনালোকৰ মোবাইলত থকা ৱাইফাই, ব্লুটুথ আৰু লোকেশ্যনে এই সম্পূৰ্ণ তথ্যসমূহক দি দিয়ে এই এপছটোক, আৰু আপোনাক এই ন'টিফিকেশ্যনটো দি দিয়ে আপুনি ছেফ নে আন কিবা। গতিকে আপোনালোকে ইয়াক ব্যৱহাৰ কৰিব পাৰে। সকলো বন্ধুবৰ্গক আপোনালোকে শ্বেয়াৰ কৰি দিব। ভাৰত চৰকাৰৰ দ্বাৰা এই এপছটো ডেভেলপ কৰা হৈছে। নেশ্যনেল ইনফৰ্মেটিভ চেণ্টাৰে তৈয়াৰ কৰি উলিয়াইছে। গতিকে কোনো ধৰণৰ ভুৱা হ'ব নালাগে। গতিকে আপোনালোকে ইয়াক ব্যৱহাৰ কৰক। তাৰ উপৰিও বন্ধুসকল, আপোনালোকে নিজকে চেক কৰিব পাৰিব। ইয়াত আপোনালোকে সম্পূৰ্ণ তথ্যবোৰ দি দিব। দেখিছে মই কৰি গৈ আছোঁ, আপোনালোকে চাই যাওক। আপোনালোকৰ যিটো মেল ফেমেল অৰ্ডাৰ সেইটো দি দিব। মই দি দিছোঁ, আপোনালোকে চাই যাওকচোন। ডিছক্ৰিপশ্যনত যাব, ডিছক্ৰিপশ্যনত গ'লেই এপছটো পাই যাব। তাতে আপোনালোকে ডাউনলোড কৰি ল'ব পাৰিব। বন্ধুসকল, সকলোকে শ্বেয়াৰ কৰি দিব ভিডিঅ'টো, যাতে সকলোৱে পায়, সকলোৱে কৰোণা ভাইৰাছৰ পৰা যাতে সাৱধান হয়। সকলোৱে সাৱধান হ'লেহে আপোনালোকে জীয়াই থাকিব পাৰিব, বা আমি জীয়াই থাকিব পাৰিম, বা সকলোৱে জীয়াই থাকিব পাৰিব। গতিকে সকলোকে আক্ৰান্তৰ পৰা বচাব লাগে। গতিকে এই এপছটোৰ উদ্দেশ্য সেইটোৱেই। গতিকে আপোনালোকে এই ভিডিঅ'টো সকলোলৈকে, আপোনাৰ বন্ধুবৰ্গ সকলোলৈকে বা ঘৰৰ সকলোলৈকে শ্বেয়াৰ কৰি দিয়ক, যাতে ভিডিঅ'টো পায়। আৰু যদি ভিডিঅ'টো ভাল পালে তেনেহ'লে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ বন্ধুসকল একেবাৰে নাপাহৰিব, কিয়নো আমি এনেধৰণৰ ভিডিঅ' সদায় আপোনাৰ ওচৰলৈ আনি থাকোঁ। গতিকে আপোনালোকে ইনষ্টল কৰি
আপোনালোকে চাই লওক।